Railway Department Pra Tuesday Assam de Thaga Gibbon Wildlife Sanctuary Day Detector Taligina Sashe Changli Hadi Khange Train Pra Nalagaule Nimide Itu Experiment Kurubule Nimide Palia Laga Hati Ekta Anigina Sashe Itu Technology Pra Hati Khan Railway Track Laga 50 Meter Ahile Janilobo Aru Station Master Laga Device Te Alert Jabo Itu Pichide Train Laga Loco Pilot Bhi Khobor Paigina Accident Nahobule Koshish Kurubule Parbo Forest Department laga official action bra chanashe edu technology do West Bengal aro Lamding de Palra Juliase aro Mariani debi thik chulaule paria akha kuri ase mai actually moyo heri karne aichilu mai sabo aichilu tahate mane ki hoy etu IDS system ata install kuri ase etu instruction ki detection system boli hoy etu actually e elephant jete movement koriba mane railway track to cross koribo এই ডিটেকশন সিস্টেমটো মানে এলার্ম বাজি যায় সো হেইটো জেনারেলি রেলওয়ে স্টেশন মাস্টারৰ হাতত থাকিব মানে এসএমৰ হাতত থাকিব সো তাতে কি বাজার বাজিব আৰু লোকো পাইলটৰ তাতেও এটা কিবা ইনষ্ট্ৰাকচন দি যাব এটা এপৰ্ট ফুট তাহাতে কৰি আছে মই যে সাবহে আহিছো বস্তুটো কেনেকৈ ইনষ্টল কৰি আছে এটো একচুয়ালি রেলওয়ে কোম্পানীৰ এজেন্সি দিছে এটো বিকম বুলি কয় মই সুধিছিলোঁ তাতে বিকমে কৰি আছে একচুৱেলি ইনচিডেণ্ট যিখিনি হৈ আছে আপোনালোকে গম পায় মৰুৱেনি নকচে এই ৰোড মানে ট্ৰেকত মানে যোৱা বছৰো হৈছে এই বছৰ ৰিচেণ্টলি এটা ইনচিডেণ্ট হ'ল চ' যাতে কলিশ্যন নহয় মানে এলিফেণ্ট আৰু ৰেলৱেৰ মাজত ট্ৰেইনৰ ইনচিডেণ্ট নহয় তাৰ কাৰণে তাহাঁতে যদি আগতীয়াকৈ এইটো ইনফৰ্মেশ্যনটো পাই যায় চ' তেতিয়াহ'লে এলিফেণ্টখিনি মানে এইটো বাচিব মানে অসমত তাহাঁতক মই এতিয়া সুধিলোঁ তাহাঁতি মানে অলৰেডি ইনষ্টল কৰিছে আলিপুৰদুৱাৰত আৰু লামডিঙত এতিয়া চলি আছে ইয়াতে যেনেকৈ কামটো চলি আছে তাতেও কৰি আছে বুলি কৈছে তাহাঁতে ছাকচেছ হোৱা বুলি কৈছে আলিপুৰদুৱাৰত তাহাঁতে এতিয়া মানে সেইটো কমপ্লিটলি ইনষ্টল হৈছে আৰু সেইটো ছাকচেছ হৈছে চ' আমি ভাবিছোঁ ইয়াতে যদি সেইটো কৰি দিয়ে তেতিয়াহ'লে আমি এইটো ক্ষেত্ৰত ছাকচেছ হ'ম গিবন ৱাইল্ড লাইফ চেঞ্চুৰিতে চিনচ দ্য লাষ্ট মেনি ইয়াৰ্ছ এটা বাৰ্ণিং ইছ্যু থাকিছে ৱাইল্ড এলিফেণ্টখন লগতে ৰেল লগা ক্লেছ কিন্তু অলৰেডি হৰ্ণবিল টিভিতে মোখান বেছিভাগ বাৰ টেলিকাষ্ট কৰিছে ৱাইল্ড এলিফেণ্টখন ইফালে ক্ৰছ কৰা টাইমতে এটা সদায় হাদচা হোৱা লগা কথা মোখান জানি পাই থাকিছোঁ তো এইটো কাৰণে আজি ঠিক ৰেলৱে লগা ডিপাৰ্টমেণ্ট পৰা এটা পাৰ্টিকুলাৰ কোম্পানীকে অলৰেডি মোখান ইনফৰ্মেশ্যন জনা হিচাপে লামডিং দি এইটো ছাকচেছ হৈছে ৱেষ্ট বেংগল লগা আলিপুৰদুৱাৰতে এইটো ছাকচেছ হোৱা লগা খবৰ জানি পাই আছে আৰু আজি লগা ডেটে মৰাণী লগা মোখান গিবন ৱাইল্ড লাইফ চেঞ্চুৰীৰ ভিতৰতে থকা ৰেলৱে ট্ৰেকতে আছে মই কেমেৰা পাৰ্চনকে দেখাবলৈ ক'ব এতিয়া আপুনি খান এটা দূৰতে এলিফেণ্ট দেখি আছে এইটোতো পালি কেনে থকা এলিফেণ্ট ফৰেষ্ট লগা এলিফেণ্ট আৰু এইটো এলিফেণ্ট পৰা আনি কিনে ইয়াতে ঠিক এইটো মাটি নতুন খুনি কিনে থকা ভিতৰতে ফাইবাৰ আৰু চেঞ্চাৰ নিচিনা মেটেৰিয়েলছখন তাতে বহাইছে কৈছে আৰু এইটো ঠিক ৰেলৱে ট্ৰেক আছে ৰেলৱে ট্ৰেক পৰা 30 মিটাৰ ডিষ্টেঞ্চতে এইটো ফাইবাৰখন বহাই দিছে কোতে বিফৰ এটা ডিটেক্ট হ'ব কি ৱাইল্ড এলিফেণ্টখন ক্ৰছ হৈছে নহ'লে ৱাইল্ড এলিফেণ্টখন ওচৰতে থাকি আছে আৰু এইটো ডিটেক্টৰ পৰা তাহান মেইন ষ্টেচন মাষ্টাৰ লগা হাতে ডিভাইচ থাকিব আৰু এটা তাতে ইনফৰ্মেশ্যন যাব কি ৰেলৱে ট্ৰেক ওচৰতে ৱাইল্ড এলিফেণ্ট ৰখি আছে তো এইটো ড্ৰাইভাৰৰ লগতে বি এটা মেছেজ যাব যিটো কাৰণে চব আগে পৰা এটা ইনষ্ট্ৰাকশ্যন পাই যাব কি এটা ৰেলৱে ট্ৰেকতে ৱাইল্ড এলিফেণ্ট আছে ক্লাছ হ'বলৈ চান্স আছে তো এইটো টাইমতে ডিটেক্ট হৈ কিনে এইটো ৰখাবলৈ পাৰিবলৈ লগা এটা প্ৰচেছ আৰু অলৰেডি আলিপুৰদুৱাৰতে এইটো ছাকচেছ হৈছে কৈছে মৰাণীতে এতিয়া এক্সপেৰিমেণ্ট যাই আছে ফৰেষ্টাৰখন বি আহি থকা মোখান দেখিছে আৰু ৰেঞ্জাৰখনকে কথা কোৱা টাইমতে এইটো একটা ৰেলৱে ডিপাৰ্টমেণ্ট পৰা একটা পাৰ্টিকুলাৰ কোম্পানীকে একটা এজেঞ্চিকে এইটো কণ্ট্ৰেক্ট দিছে আৰু মৰাণী গিবল ৱাইল্ড লাইফ চেঞ্চুৰী পৰা চিনচ দ্য লাষ্ট ছেভৰেল ইয়াৰ্ছ কোনটো বাৰ্ণিং ইছ্যু আছে হাতী আৰু ৰেল লগা ক্লেছ হোৱাটো এইটো পাৰা তাক ছাকচেছ হ'বগৈ কিনে এটা হোপ কৰি আছে আৰু হৰ্ণবিল টিভি আজি গ্ৰাউণ্ড ৰিপৰ্টে আহি কিনে এনেকুৱা একটা এলিফেণ্ট আৰু ৰেলৱে ডিপাৰ্টমেণ্ট কোম্পানীৰ লগতে তাতে এক্সপেৰিমেণ্ট কৰা দেখি পাই আছে আৰু এইটো লগা লেটেষ্ট আপডেট জানিবলৈ চাই থাকিবি হৰ্ণবিল টিভি মি ৰিপৰ্টাৰ দীপ শইকীয়া ফ্ৰম গিবন ৱাইল্ড লাইফ চেঞ্চুৰী